নমস্কাৰ কণমানিহঁত, আজি এই ভিডিঅ'টিত বলাচোন আমি চিলনী আৰু মাছ নামৰ পদ্ধতি গাওঁ। ৰহি মলাই মাছৰ পাচি মূৰত লৈ যায়, উৰি উৰি চিলনীয়ে ৰং মনে চায়। চিলনীয়ে হৌল এটা থাপ মাৰি ধৰে, ৰহি মলাই নজনাকৈ লৈ উৰা মাৰে। জীয়াই থকা হৌল মাছে ধৰ ফৰ কৰে, চিলনীৰ ঠেঙৰ পৰা এৰা খাই পৰে। সৰি পৰিল হৌল মাছ মেকুৰীৰ গালত, মেকুৰীয়ে জাপ দিলে হৌল পৰিল খালত। পানী পাই মাছটোৱে নাচে ৰং মনে, গছত বহি চিলনীয়ে চাই খং মনে।